এইখন অসমত কোনো মূল্য নাই শিল্পীৰ তেওঁলোকৰ শিল্পকৰ্ময়ো লাভ নকৰে উপযুক্ত স্বীকৃতি লাভ নকৰে আদৰ অন্তত আজিৰ প্ৰেক্ষাপটত যেন এয়াই সত্য এই দৃশ্য ডিমৰ বাইপাছৰ বিগত ৮ নৱেম্বৰত অসমৰ যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গলৈ উপজা দিনৰ উলগ জনাই এগৰাকী নগঞা যুৱকে বাইপাছটোৰ দেৱালত অংকন কৰিছিল শিল্পীগৰাকীৰ এইখন চিত্ৰ কিন্তু অতি পৰিতাপৰ বিষয় নগঞা শিল্পীগৰাকীৰ সৃষ্টিক ভেঙুচালি কৰি চিত্ৰখনৰ ওপৰতে নিৰ্লজ্জভাৱে আঁৰি দিয়া হ'ল নিৰ্বাচনী পোষ্টাৰ নিৰ্বাচনী জৰত উন্মত্ত হৈ পৰা কোনো লোকে হয়তো সংঘটিত কৰি থৈ গ'ল এই দুষ্কাৰ্য বহুতৰে বাবে হয়তো এয়া এক সাধাৰণ ঘটনা কিন্তু সাধাৰণ যেন লগা এই দুৰ্ভাগ্যজনক ঘটনাটোৱে দৰাচলতে উৰঙাই দিলে একাংশ লোকৰ নগ্ন স্বৰূপ উন্মোচিত কৰিলে অসমত শিল্পীসকলে লাভ কৰা আদৰ আৰু সন্মানৰ বাস্তৱ ছবিখন সঁচাকৈ অসমত শিল্পীৰ কোনো মূল্য নাই আদৰ নাই তেওঁলোকৰ শিল্পকৰ্মৰো নামভৰ্তি চলি আছে ইডিয়া ট্ৰাষ্টৰ সহযোগত আৰু অসম মিডিয়া এণ্ড কমিউনিকেশ্যন ইনষ্টিটিউটৰ সৌজন্যত সাংবাদিকতাৰ ৩-মহীয়া ৬-মহীয়া আৰু এবছৰীয়া ব্যৱহাৰিক পাঠ্যক্ৰম শিক্ষণকালত ডিজিটেল মিডিয়া প্লেটফৰ্মৰ সৈতে কাম কৰাৰ সুযোগ যোগাযোগ এক্সেল জুনিয়ৰ কলেজ মাৰোৱাৰীপট্টি বেংক অৱ বৰোদাৰ সমীপত নগাঁও অসম যোগাযোগ ৯১০১০৫৬৮১৪